আপোনালোকে পুনৰবাৰ মোৰ চেনেলৰ অভিনৱলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে আছে। আৰু এতিয়া মই ওলাই মেলি ৰেডি হৈ আছোঁ। আজি এফালে ফুৰিবলৈ যাওঁ, ক'ত ফুৰিবলৈ যাওঁ আপোনালোকে বতাত কৈ আছোঁ। আৰু বলক আজি আমাৰ জাৰ্ণিটো আপোনালোকক শ্বেয়াৰ কৰোঁ। বলক আজি ভিডিঅ'টোলৈ আগবাঢ়ো। আৰু এয়া আমাৰ যাত্ৰা আৰম্ভ হৈ গ'ল। আৰু আজি আমি গৈ আছোঁ লিকাবালিলৈ। আৰু এতিয়া সময় প্ৰায় 10 বাজিলে, আমি বগীবিল পাবৰ হ'ল। ঘৰৰ পৰা আমি 9 বজাত ওলাইছিলোঁ। এইফালে পাই গ'লোঁ সেয়া বগীবিল। আৰু ভিডিঅ'টোত মই অৰিজিনেল মাতটো বন্ধ কৰি দিছোঁ, যিহেতু গাড়ীত গান লগাই গৈছিলোঁ, কেতিয়াবা কপিৰাইট লাগি যায়, সেইটো কাৰণে মাতটো বন্ধ কৰি দিছোঁ। আৰু বগীবিলত অকণমান দেৰি ৰখিলোঁ বাৰু, সেইখিনি ভিডিঅ' কৰিবলৈ নহ'ল, ফটো চটো মৰা হ'ল। পাবলৈ হৈছে আৰু ইয়াতে অকণমান দেৰি ৰখি আছোঁ। ইজনী ইজনী চকলেট খাইছোঁ। কি জেগা পাই নগৈ পাই আপোনাৰ পাইছোঁ। আমি গৈ আছো মালিনী থান। ভৰিয়ে পালোঁ, পাই গ'লোহি আমি। ইয়াত ইমান ভিৰ হৈ আছে, গাড়ী থ'বলৈ জেগাই নাই। পিছত আমি তাত বেছি দেৰি নৰখিলোঁ, আকৌ উভতি আহিলোঁ লিকাবলি হেৰিণ ব্ৰিজলৈ। আৰু এয়া আমি পাই গ'লোহি জেগা। আৰু ইয়াত আৰু পাৰিলে প্ৰথম আমি ইয়াত লাল চাহ খাই লৈছোঁ। লাল চাহটো পৰা খালে কিবা ফ্ৰেছ ফ্ৰেছ লাগি যায়। আৰু আমি চাহ ঘৰৰ পৰা বনাই লৈ গৈছিলোঁ। পাই গ'লোহি ক'ৰ পালোহি, লিকাবালি হেঙিং বিচ ন, বহুত মানুহ। ইমানে বাকী গৈ হোটেলত যি খোৱা হ'ব আৰু। এতিয়া উঠিবলৈ গৈছোঁ হেঙিং ব্ৰিজত। প্ৰথমডোখৰ উঠি আহোঁতে ভালেই লাগিছে, যেতিয়াই মাজৰডোখৰ পালোঁগৈ তেতিয়াই একদম লৰচৰ হৈ গ'ল হয়। যিমানেই মানুহবোৰ বেছি বাঢ়ে তেতিয়াই আৰু বেছিকৈ লৰচৰ হয়। আৰু এতিয়া পাই গ'লোঁ একদম হেঙিং ব্ৰিজখনৰ মাজত, ইমান লৰচৰ হয় মাজৰডোখৰ। আৰু আগফালে কি যি ভয়ে ভয়ে গৈ আছে।
কই মই কি কি লৈ আছোঁ বসে দেখিছ না তই নদীর মাজে মাজে আমার জায়গা নিজের জায়গা পাম রখিলে ফটো মারিবলে কল ফটো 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 যেতে হলো মানে ফটোয়ে আমি প্রায় দেড় ঘন্টা দু ঘন্টা মান তাত থাকি মেলি এতিয়া ঘুরে আইছো ব্রিজৰ ভিতৰলৈ সোমাই যোৱা ৰাস্তাটো ইমান ধুনীয়া দুয়োফালে কেৱল কহুৱা বন আৰু এয়া আমি এতিয়া খাবলৈ সোমাইছোঁ আৰু এয়া আমাৰ খানা আহি গ'ল আৰু পুনৰ আমি পাই গ'লোহি বগীবিল এই আবেলি সময়খিনি বগীবিলত সঁচাকৈ বহুত ধুনীয়া লাগে বহুত ভাল লাগে আৰু তাৰপিছত আমি ইয়াত ফটোবিলাক কৰিলোঁ অকণমান আহিলোঁ তাত ফটো চটো অলপ মাৰিলোঁ আৰু এতিয়া সময় প্ৰায় 4:30 বাজিল আৰু আমি ঘৰলৈ বুলি উভতিলোঁ সঁচাকৈ লিকাবালিৰ এই পৰিৱেশটো মোৰ বহুত ভাল লাগিল যিটো মানে চাৰিওফালে পাহাৰ গছ গছনি আৰু নদী তাকে সঁচাকৈ বহুত ভাল লাগিল সেই সময়খিনি আৰু আজিৰ ভিডিঅ'টো এনেদৰে সামৰণি মাৰিছোঁ যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আৰু যদিহে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব